ধৈৰ্যৰ পাঠ কবি নীলিম কুমাৰ। সৰু ল'ৰাবোৰক মাক বাপেকে কয়, ডাঙৰ হ'লে তুমিও গাড়ী চলাব পাৰিবা, ধৈৰ্য ধৰা। সৰু ছোৱালীবোৰক ফ্ৰক পিন্ধাওঁতে আমনি কৰিলে মাক দেউতাকে কয়, ডাঙৰ হ'লে তুমিও শাৰী পিন্ধিব পাৰিবা, ধৈৰ্য ধৰাচোন। ধাৰত পুত গৈ থকা মানুহক আত্মীয় স্বজনে কয়, ধৈৰ্য ধৰাচোন, সকলো ঠিক হৈ যাব। ৰোগীক চিকিৎসকে কয়, ভাল হৈ যাব তোমাৰ সকলো অসুখ, ধৈৰ্য ধৰা। পৰিয়ালকো একে ভাষাৰেই কয়, চিন্তা নকৰিবচোন, ধৈৰ্য ধৰক। এনেকৈ আমি ধৈৰ্য শিকোঁ। পতিয়ে পত্নীক কয়, ধৈৰ্য ধৰা। প্ৰেমিকে প্ৰেমিকাক কয়, ধৈৰ্য ধৰা। ৰেল যাত্ৰীক ৰেলগাড়ীয়ে কয়, ধৈৰ্য ধৰা। কেতিয়াবা আমাৰ অপেক্ষাৰ নাম হয় ধৈৰ্য। আমাৰ ফাইল আৰু পলিচিবোৰেও আমাক ধৈৰ্য ধৰিবলৈ শিকায়। আমাৰ কাছাৰী আদালতবোৰেও আমাক ধৈৰ্য ধৰিবলৈ শিকায়। আমাৰ পুৰোহিত আৰু ঈশ্বৰবোৰেও শিকায় আমাক ধৈৰ্য ধৰিবলৈ। আৰু ধৈৰ্যৰ পৰীক্ষাত আমি সকলোৱে হওঁ উত্তীৰ্ণ। এনেকৈ আমি পাকৈত হৈ যাওঁ ধৈৰ্য ধৰিবলৈ। গোটেই জীৱনটো আমি ধৈৰ্যৰ হাতত ধৰিয়েই চলা ফুৰা কৰোঁ। কিন্তু মোৰ মৃত্যুৰ দিনা মই আৰু এক মুহূৰ্তও ধৈৰ্যৰ কথা নুশুনো। সেইদিনা মই বুঢ়া আঙুলি দেখুৱাই দিম ধৈৰ্যক। ধন্যবাদ।